এতিয়াৰ পৰা এতিয়ালৈকে আছোঁ আৰু সকলোৱে অঁ সকলো বহুত মানুহে চব নাই কৰা কেইজনমান মানুহ আমি কাম কৰিছিলোঁ পুলি ৰুইছিলোঁ চুমনি পাতিছিলোঁ তেতিয়া তাৰপিছত মুগাও পৰিলোঁ কামো গ'ল কেনেকুৱা আছিলে মুগা খেতি কৰিতো যথেষ্ট লাভ হৈছিলে মুগা খেতিটো ভাল লাভ হয় কিন্তু সঁচ পালেই ভাল খেতি হয়তো এনেকুৱা হ'ল মুগা সঁচটো পাবলৈ নাই তাৰপিছত মুগা এতিয়া মৰিবলৈও ধৰিলে তেনেকুৱা গছবোৰ তেনেকুৱা সুবিধা নহয় কিছুমান সেই অসুবিধাৰ কাৰণে ৰাইজ এতিয়া ৰৈ গ'ল আৰু গোটেইখিনি চৰকাৰৰ বিভাগৰ মানুহ আহে নে চৰকাৰ বিভাগৰ কেতিয়াবা অফিচত দেখোঁ মাজে সময়ে আহে আকৌ যায় কিন্তু পাব্লিকৰ লগতো কোনো হেৰি নাই আলোচনা নকৰে তেওঁলোকৰ অফিচ বুলি আহে অফিচিয়েলি গুচি যায় এনে পাৰ্মানেণ্টলি কেইজন মানুহ আছে ইয়াত পাৰ্মেণ্টলি এতিয়া দেখাত দুজন দেখিছোঁ মই এজন মহৰী বুলি কয় এজন অহা যোৱা কৰা দেখোঁ আৰু এই স্থানীয় এজন আছে লেবাৰ কিন্তু তেওঁলোক আহে এতিয়া বহে আৰু সন্তেক সদায় নাহে কিমান মাটি আছিলে ইয়াত মাটি দুই তিনিশ বিঘামান হ'ব মাটি কম ইমান হ'ব মানে আজি বহু বছৰ ধৰি গছ ৰুৱাই নাই ন নাই ৰোৱা নাই ৰোৱা নাই ৰোৱা এই দুই পাঁচ বছৰমান আগত ৰুইছিলে পুলি কিছু প্ৰায় চাৰি পাঁচ হাজাৰমান পুলি ৰুইছিলে কিন্তু পুলি ৰুলে তাত বেয়া বেৰি নকৰিলে যে চব মৰি গ'ল এতিয়া নাই গ'ল চব মৰি গ'ল এইবোৰতে চব নিচিনা নামকলিহে আছে পালোঁ এই চব ময়ো ৰুবলৈ লৈছিলোঁ ঠিক আপাৰ চাব কণ্টেক্টত ময়ো ৰুইছিলোঁ এহেজাৰমান পুলি কিবা বেয়া নিদিলে গৰুৱে চৰে খাই দিলে আৰু শেষ হৈ গ'ল পাৰিবোৰ নাচায়েই চকিটা দুটাৰ ফাৰ্মে নজৰি নকৰে আগতেতো এই এইখন চুমনিতে সকলো ধৰক সকলোৱে খেতি কৰিছিলে সকলোৱেটো ইয়াৰ পৰাই ইনকাম কৰিছিলে অঁ সেই মানে ইয়াতে মুগা পুহি ইয়াতে খাই বৈ মানুহ চলি আছে চববোৰে মুগা পাত নাইকিয়া হৈ যায় এইবাৰ লগাতে সিমান লগাবলৈ দুটামান লগাবতে গছেই নাই এনেকুৱা হৈ গৈছিলে কি এতিয়া সেই চলি আছিলে গোটেই সেইটো কিমান চনৰ মানৰ পৰা এনেকুৱা অৱস্থা এইটো প্ৰায় এতিয়া নব্বৈ পঞ্চানব্বৈ বা নব্বা বহি গ'লা একেবাৰে